Hello aspirants, welcome to Education Google, the easiest and finest way of learning reasoning. In the previous video, I have already discussed about counting of figures. Counting of figures of my topic cover korisu, triangle count kene ka kore, square counting kene ka kore, rectangle counting kene ka kora hoy. Next I shall ami straight line counting, diagonals, tar pisot chalu ami क्यूब्स और सार्कल विषय अलरेडी आम प्रीवियस भिडिओबूर डिस्कस करूँ ब्लड रिलेशन कि आम तीन रोबोट टाइप क्वेश्चन आए एट पजलिंग पॉइंटिंग टू ए मेन आए और एक कोडेड फर्म विशेषक आम कोडेड फर्म तो बैंकिंग सेक्टर बेसिक आम चाहे ब्लड रिलेशन के तारण आम ब्लड रिलेशन ट्रिक्स तो हम एने ब्लाड रिलेशन पाजलिंग एने जो सीम्पल थे तमें इजी है कि पाजलिंग थकिले आम टान हो जाए फर्मेट मैं फर्मेट शिकाय सहयोग टाइमो सेफ हम और रंग हर चान्सो बहुत कम प्रथम कथा हम फेमिली ट्री तो आम चाह लगे फेमिली ट्री फेमिली ट्री मानने हम जे आम जेनेरेशन जी कि कह जेनेरेशन टू जेनेरेशन के प्रथम कि राख प्रथम जो चाँव इतने प्रथम सन तर डटार तार पिछत आम ऊपर इतना ऊपर कि थार ऊपर थको फादार मदार कि फादार अब्लिक मदार अब्लिक कि नेक्स्ट और कि थे आंकुल आंकुल नेक्स्ट यार ऊपर ग्रैंडफादर ग्रैंडफादर और कि थे ग्रैंडमदर ग्रैंडमदर फेमिली ट्री आम थे फेमिली ट्री एक बार तलर जी सन डटार जब थोड़ा आम कौन थी तार ऊपर कि फादार मदार आंट थको और कि थको आंकल थको ग्रेड फादार ग्रेड मदार इते कि आंकल क्षेत्र एट पेटार्णल आंकुल और एट मेटार्णल आंकुल मैं माकर सडर जो आंकुल है तक आम कह मेटार्णल और देवतर सडर जो है तीन आम कह तीन कि कम पेटार्णल ठीक है इतना ग्रेडफादारों के हम जो माकर फाले तैयार कम मेटार्णल ग्रैंडफादर और ग्रैंडमदर और आंकुल फादार फाले तक कम तीन कम पेटार्णल ग्रैंडफादर जो ग्रैंडफादर लिखा थके डायरेक्टली बुझी पा डायरेक्ट ग्रैंडफादर लिखा थकिले आम बुझी पा पेटार्णल ग्रैंडफादर क्या क्या है जो आइडेंटिफाई कर दिए मेटार्णल मेटार्णल बुझी पा ठीक है इतना फेमिली ट्री के प्रथम कथा हल आमी जी मेल आसे जी मेल थको आईडेन्टिफाइड जो थे तीन एनेकुआक बुझा ट्राइंगल बुझा मेलबूरक और फिमेलबूरक फिमेल जीव थीबूर आम सार्कुले बुझा दी कि बुझा मेलबूरक बुझा ट्राइंगल फिमेलबूर बुझा सार्कुले इतना किसान एग्जाम्पल चाहिए एग्जाम्पल कटार सहायते एग्जाम्पल तो हल ए इज फादर ऑफ बी की कैसे ए इज फादर ऑफ बी माने बी की हम फादर फादर हम ऊपर हम और फादर तो ऑलवेज मेल है कि हम एने कथा भी ना जान तो एक दिया ना ट्राइंगल दिया ना सार्कुल दिया ना इतना कैसे ए इज फादर ऑफ बी माने ए तो हल देवता और बीते कि हम यू सन फादार तो ऊपर जाने सन फादार तो क्या ऊपर और फादार मान कि मेल ट्राइंगल बुझा मैं ये बुझी पाई ए इज फादार ऑफ बी ठीक जो दु नम्बर क्या चाह ए इज मदार ऑफ बी मान कि बुझा ए इज मदार ऑफ बी मान बी ए तो कि माक है माक हम कि हम फिमेल बुझा यू बुझी पा जे बी ए इज मदार ऑफ बी कि बी कथा नजानो बी तो कि हम पारे
ডটাৰো হ'ব পাৰে সনো হ'ব পাৰে হে কাৰণে আমি একো কোনো ধৰণৰ কি দিয়া নাই ট্ৰায়াংগল দিয়া নাই বা সার্কেল দিয়া নাই ঠিক আছে এ ইজ সন অফ বি এতিয়া কৈছে এ ইজ সন অফ বি মানে এ টু হল এ হ'ব সন অফ সন হলে কি হ'ব মেল হ'ব বি বি টু কি হ'ব ওপৰত হ'ব এ ইজ সন অফ বি মানে এ টু হল আমাৰ সন সন হওয়ার লগে লগে কি হব মেল হব আর বি এটা কি হব পারে মাদারও হব পারে কি ফাদারও হব পারে সেই কারণে ইয়ার কোনো ধরনের কি নাই কোনো ধরনের আমার ট্রায়াঙ্গুল নাই বা সার্কুল দিয়ে আমি করা নাই এটা যদি সব এ এন্ড বি আর ব্রাদার্স কি কইছে এ এন্ড বি আর ব্রাদার্স মানে এ আর বি ভাই ককাই তেতিয়া কি হব এ আর বি একটা লাইনতে হব কারণ সন ডটার যুর আছে একটা লাইনতে হব তেতিয়া হলে আমি কি এ আর বি কিন্তু দুইটা কি হয় ব্রাদার হয় ব্রাদার হলে কি হব ব্রাদার হলে কি হব ট্রায়াঙ্গুল হব ব্রাদার হলে কি হব ট্রায়াঙ্গুল হব মানে দুইটাই কি হয়ে গেল এটা আমি কব পারি এ আর বি দুটা কি হয় ব্রাদার্স তেতিয়া আমার ব্রাদার্স দুইটাই কি হব মেল হব ঠিক আছে এটা আমি চাম এটু চাম এ ইজ ডটার অফ বি কি কইছে এ ইজ ডটার অফ বি মানে বি এ টু কি হয় ডটার ডটার হলে কত আহিব তলত আর ডটার মানে কি ফিমেল ফিমেল হওয়ার লগে কি হব সার্কুল আহি যাব নেক্সট কুয়েশন নেক্সট কি দিছে এক্সাম্পলত এ ইজ সিস্টার অফ বি এ ইজ সিস্টার অফ বি মানে কি কইছে এ ইজ সিস্টার সিস্টার মানে কি হব এটু রাউন্ড হব বি আকো কইছে বি ইজ ব্রাদার অফ এ বি ইজ ব্রাদার অফ এ ব্রাদার মানে কি তেতিয়া মেল হব সেই কারণে আমি ইয়াতে ট্রায়াঙ্গল দিম মানে এইটু বুঝাবো যে এ ইজ সিস্টার অফ বি এ বির কি হল সিস্টার হল আকো বি এর কি হল ব্রাদার হল নেক্সট কইছে এ ইজ ওয়াইফ অফ বি কি কইছে এ ইজ ওয়াইফ অফ ওয়াইফ হল লগে কি হব ফিমেল বি বি মানে কি হব মেল হব যদি ওয়াইফ হয় তেতিয়া মাজত আমি কি দিম প্লাস চিহ্ন দিম তেতিয়া বুঝাবো ইয়াতে এটা কি বুঝাই আছে যে এ হল ওয়াইফ বি হল হাজবেন্ড আর এইটো ইয়া কি হয় ইয়া কি হল ই হল মেল ই হই গল ফিমেল ঠিক আছে এটা দিছে এ ইজ প্যাটারনাল আঙ্কল অফ বি কি কইছে এ ইজ প্যাটারনেল আঙ্কুল অফ বি এটা কথা হল বি বি কি থাকিব ফাদার ফাদারর কি হব আঙ্কুল মানে কি ফাদারর ব্রাদার আঙ্কুল তো তাকে কম ফাদারর কি হব ব্রাদার আর ব্রাদার কোন হব এটা কইছে এ ইজ প্যাটারনেল আঙ্কুল অফ বি তেতিয়া হলে ইয়াত কি থাকিব ইয়াত হব এ মানে প্রথম আমি এনেকুৱা কি দিম যে বি বাপেক বাপেকর এইটো যদি কওঁ আমি ককাই বা ভাই ইয়াতে কি হব এইটো হৈ গল আমাৰ প্যাটার্নেল আঙ্কুল যদি কলে হয় মেটার্নেল আঙ্কুল কি কলে হয় মেটার্নেল আঙ্কুল তেতিয়া আমি কি দিলো হয় এইটো হল বি বি এইটো ওপৰটো কি হব মাক তাৰ পিছৰটো আঙ্কুল কৈছে আঙ্কুল কলে কি হব এইটো এ হব মানে বি এইটো হব মাক মাকৰ এইটো কি হব ভাই বা ককাই হব ইয়াকে আমি কি বুলি কওঁ এনেকুৱাকে আমি বুজাম যে এ ইজ এ টু এতিয়া কওঁ এ ইজ প্যাটার্নেল আঙ্কুল অফ বি ইয়াতে হ'ব কি এ ইজ মেটার্নেল আঙ্কুল অফ বি নেক্সট কি কৈছে এ ইজ জি এফ মানে হ'ল গ্ৰেণ্ডফাদাৰ অফ বি কি কৈছে এ ইজ গ্ৰেণ্ডফাদাৰ অফ বি যদি গ্ৰেণ্ডফাদাৰ অফ বি কৈছে তেতিয়া কি হব বিৰ ওপৰত কি হব বাপেক বাপেকৰ ওপৰত কি হব গ্ৰেণ্ডফাদাৰ তেতিয়া কি হব এইটো হব আমাৰ বাপেকৰ ওপৰত কি হব গ্ৰেণ্ডফাদাৰ তেতিয়া ইয়াতে কি হব সৰি ইয়াতে অলপ স্পেচ কম হৈছে স্পেচটো আমাৰ অলপ চাইছো আমি ইয়াতে করি
মানে ইয়াতে স্পেসটো কম হৈছে ইয়াতে করিলে কি হ'ব এ এ কি হ'ব বাপেক বাপেকৰ কি হ'ব বাপেক তেতিয়ালে আমি ইয়াক কি বুলি কওঁ গ্ৰ্যান্ডফাদাৰ তেতিয়ালে ইয়াতে কি হ'ব কি কৈছে এ ইজ গ্ৰ্যান্ডফাদাৰ অফ বি তেতিয়ালে বি টু ইয়াত থাকিব বি আমাৰ ইয়াতে হ'ব আৰু ওপৰত কি হ'ব এটো এ হ'ব এটো হ'ব বি বি ফাদাৰ ফাদাৰৰ ফাদাৰ এটো বুঝাব এনেকুৱাকে যদি কয় মেটাৰনেল গ্ৰ্যান্ডফাদাৰ তেতিয়ালে কি হ'ব যদি ক'লে হয় যে কি কৈছে মেটাৰনেল গ্ৰ্যান্ডফাদাৰ তেতিয়ালে কি হ'লে হয় বি বিৰ ওপৰত কি হ'ব মাক হ'ব তাৰ ওপৰত হ'ব কি হ'ব গ্ৰ্যান্ডফাদাৰ এইটো হৈ গ'ল এইটো কওঁ আমি এ ইজ গ্ৰ্যান্ডফাদাৰ অফ বি আৰু ইয়াতে কওঁ এ ইজ মেটাৰনেল গ্ৰ্যান্ডফাদাৰ অফ মেটাৰনেল গ্ৰ্যান্ডফাদাৰ অফ বি ইয়াতে কৈছে এ ইজ শ্বন ইন ল অফ বি কি কৈছে আসল কথা হল শ্বন ইন ল মানে কি বুঝায় শ্বন ইন ল মানে হল জয়েন্ট আমি কি কৈছো শ্বন ইন ল তেতিয়া কি কৈছে এ ইজ শ্বন ইন ল অফ বি মানে বি বি কি থাকিব লাগিব ডটাৰ থাকিব লাগিব বি ডটাৰ আছে বি ডটাৰৰ হাজবেণ্ড কি হ'ব বি ডটাৰৰ হাজবেণ্ডক আমি কি বুলি কওঁ শ্বন ইন ল তেতিয়াহ'লে কি হ'ব এ ইজ শ্বন ইন ল অফ বি তেতিয়াহ'লে বি হ'ল আমাৰ কি বিৰ হ'ল ডটাৰ ডটাৰৰ হাজবেণ্ড হ'ল এ নেক্সট কৈছে এ ইজ ডটাৰ ইন ল অফ বি এ ইজ ডটাৰ ইন ল অফ বি তেতিয়াহ'লে কেনেকুৱা হ'ব আমি এবাৰ ভিডিঅ'টো চাই লৈছোঁ এ ইজ ডটাৰ ইন ল ডটাৰ ইন ল মানে বোৱাৰীৰ কথা কৈছে তেতিয়াহ'লে কি হ'ব অফ বি বিৰ কি থাকিব বিৰ পুতেক হ'ব লাগিব পুতেকৰ কি হ'ব ৱাইফ তেতিয়াহ'লে এইটো কি হ'ব এইটো হৈ গ'ল এ মানে বিৰ এইটো হ'ল পুতেক পুতেকৰ ৱাইফটো হৈ গ'ল এতিয়া কি ক'ব পাৰোঁ এ ইজ ডটাৰ ইন ল অফ বি এতিয়া বিটো কি হ'ব পাৰে ই মাদাৰো হ'ব পাৰে বা ফাদাৰো হ'ব পাৰে সেইকাৰণে কোনো ধৰণৰ আমি কি দিয়া নাই ৰাউণ্ডো দিয়া নাই বা ট্ৰাইংগলো দিয়া নাই ইয়াতে একেই এই বিটো কি হ'ব ফাদাৰো হ'ব পাৰে মাদাৰো হ'ব পাৰে সেইকাৰণে কোনো ধৰণৰ ট্ৰাইংগল দিয়া নাই ইয়াতে কৈছে এ ইজ গ্ৰেণ্ড ফাদাৰ অফ বি ইয়াতো কি হ'ব সি জীয়েকো হ'ব পাৰে বা কি হ'ব পাৰে এই বাপেকৰ জীয়েকো হ'ব পাৰে বা চনো হ'ব পাৰে ডটাৰো হ'ব পাৰে বা চনো হ'ব পাৰে সেইকাৰণে আমি দিয়া নাই এইখিনিয়ে আমাৰ মেইন যদি কওঁ যে যিকোনো ব্লাড ৰিলেশ্যন আমি ওলাবলৈ এইকেইটা বস্তু আমি জানিব লাগিব এইকেইটা যদি আমি জানো তেতিয়াহ'লে আমাৰ ইজি হ'ব আমি নেক্সট এতিয়া মই কুৱেশ্যন এটা চাম মই এতিয়া এটা কুৱেশ্যন চাম এই কুৱেশ্যনটো হ'ল ইন এ ফেমিলি এটা ফেমিলি দিয়া আছে এ ইজ হাজবেণ্ড অফ বি সি ইজ সন অফ এ ডি ইজ ডটাৰ অফ বি এফ ইজ ডটাৰ অফ জি সি ইজ ফাদাৰ অফ এফ তেতিয়া কুৱেশ্যন ওৱান দিছে হাউ ইজ এ ৰিলেটেড টু এফ এণ্ড হাউ ইজ সি ৰিলেটেড টু বি হাউ ইজ জি ৰিলেটেড টু বি আমি প্ৰথমত কুৱেশ্যনটো চোৱাৰ লগে লগে আমি প্ৰথম লাইনটোৰ আমি কেনেকুৱাকৈ মই যিটো বুজাইছোঁ অলৰেডি মই বুজালোঁ সেইটো সেনেকুৱা হিচাপত লিখিম এ ইজ হাজবেণ্ড অফ বি কৈছে কি কৈছে এ ইজ হাজবেণ্ড অফ বি ডেট মিনচ এ কি হ'ব হাজবেণ্ড হ'ব এটো কি হ'ব হাজবেণ্ড এ হাজবেণ্ড বিটো কি হ'ব ৱাইফ হৈ গ'ল তাৰপিছত কি কৈছে চি ইজ চন অফ কি এ চি ইজ চন অফ কি কৈছে এ চি ইজ চন অফ কি এ কৈছে চিটো হ'ল চন অফ এ হৈ গ'ল নেক্সট এতিয়া চাম ডি ইজ ডটাৰ অফ বি কি কৈছে ডি ইজ ডটাৰ অফ বি ডটাৰ অফ ডি ইজ ডটাৰ অফ বি হৈ গ'ল নেক্সট কি কৈছে এফ ইজ ডটাৰ অফ জি নেক্সট কৈছে এফ ইজ ডটাৰ অফ জি ইয়াতে আছে নেকি এফ ইজ ডটাৰ অফ জি আমি এইটো এক্সট্ৰাকৈ থৈ দিম কি দিছে এফ ইজ যদি এফ ইজ ডটাৰ অফ জি আমি এক্সট্ৰাকৈ ৰাখোঁ কি এফ ইজ
daughter of কি কইছে z f is daughter of z next কি কইছে c is father of f c is father of c is father of f f or কি হয় father হয় c টো কি হয় f or কি হয় father হয় তেতিয়া f or কি father টো ওপৰত যাব father টো কেনে কোৱা হ'ব হেনে কোৱা c হ'ব এটো তেতিয়া এটো হ'ল father তেতিয়া ইয়াৰ তলত যেটো থাকিব তেতিয়া হলে এটো কি কম c যদি father হয় আৰু এটো যদি ইয়াৰ daughter হয় তেতিয়া হলে এটো কি হ'ব এটো কি হ'ব wife তেতিয়া আমি এটো কি ক'ব পাৰো যে c wife হ'ল z আৰু হ'ব c আৰু z এটো হ'ব কি f টো কি হ'ব daughter হ'ব মানে আমি ইয়াতে ক'ব পাৰো c লগত কোন থাকিব c লগত থাকিব z আৰু এটো কি হ'ব এটো daughter হ'ব f এটো daughter কোন হ'ব daughter হ'ব f তেতিয়া এতিয়া কুৱেশ্চনত দিছে কি কুৱেশ্চনত আমাক কি দিয়া আছে এতিয়া কুৱেশ্চনত কি দিছে হাউ ইজ এ রিলেটেড টু f ইয়াতে কুৱেশ্চনটো বুজিবলৈ আমাক লাগিব ইয়াত বুজি পাব লাগিব যে হাউ ইজ এ মানে কাৰ কথা কৈছে হু ইজ এ মানে ইয়াতে এটো বুজাইছে হু ইজ এ মানে এ কোন এ কোন এ আৰু এফৰ মাজৰ সম্পৰ্ক যদি কৈছে মানে এ টো কোন হয় এফৰ ক্ষেত্ৰত এ কোন হয় তেতিয়া এফৰ ক্ষেত্ৰত যদি কওঁ এ ইজ কি হ'ব গ্ৰেণ্ড কি হ'ব এটো এফৰ কি হয় ফাদার ফাদারৰ ফাদার তেতিয়া কি হ'ব গ্ৰেণ্ডফাদার তেতিয়া কি লিখিব লাগিব এফ ইজ গ্ৰেণ্ডফাদার এফ ইজ কি হ'ব সৰি এ এ টো কি হ'ব সৰি এ টো কি হ'ব গ্ৰেণ্ডফাদার অফ এফ নেক্সট কৈছে কি হাউ ইজ সি রিলেটেড টু বি সি আৰু বি সি আৰু বি তেতিয়া আমি কি কম সি এটো কি হয় ফাদার ফাদারৰ এটো কি হয় ওয়াইফ তেতিয়া কি হ'ব মাদার হ'ব বি টো কি হ'ব বি টো হ'ব এতিয়া কৈছে কাৰ কথা বি হ'ল সিৰ মাদা কিন্তু কুৱেশ্চনত কি কৈছে হাউ ইজ সি রিলেটেড টু বি মানে হু ইজ সি সি কি সি কোন সি বিৰ ক্ষেত্ৰত কোন হ'ব সি হ'ব বিৰ ক্ষেত্ৰত ইয়াৰ কি হ'ব সন ইয়াতে আমি যদি লিখি দিওঁ যে মাদার তেতিয়া হলে আমাৰ কি হ'ব ফুল হ'ব কাৰণ ইয়াৰ কথা কৈছে যে হু ইজ সি সি কোন সি হ'ল বিৰ ক্ষেত্ৰত সন নেক্সট কি কৈছে হাউ ইজ জি রিলেটেড টু বি জি আৰু বিৰ সম্পৰ্ক কি জি আৰু বিৰ সম্পৰ্ক এতিয়া কাৰ কথা কৈছে জি তেতিয়া কি হ'ব এটো হ'ল বিৰ সি হ'ল পুতেক পুতেকৰ এটো হ'ল ওয়াইফ তেতিয়া কি হ'ব ডটার ইন কি হ'ব ল হাউ ইজ জি তেতিয়া কি কম যে জি ইজ ডটার ইন ডটার ইন ল জি টো কি হ'ব ডটার ইন ল আমি এনেকুৱাকে কৰিব পাৰো ইফ হেস্পারেন্স যদি ভিডিওটো ভাল লাগিছে প্লিজ সাবস্ক্রাইব মাই চ্যানেল এন্ড শেয়ার টু ইয়োর ফ্রেন্ডস অলসো সো দ্যাট দে অলসো গেট নলেজ ফ্রম দিস ভিডিও নেক্সট আৰু এটা কুৱেশ্চন চাওঁ যে ইন এ ফেমিলি কি কৈছে বি ইজ সন অফ সি বাট সি ইজ নট এ মাদার অফ বি এটো এটা দিছে কন্ডিশন নেক্সট হৈছে এ এণ্ড বি আৰ মেৰিড কাপল এ এণ্ড চি আৰ মেৰিড কাপল এফ ইজ এ ব্ৰ অফ এ ডি ইজ এ ব্ৰ অফ ই ই ইজ এ ডটাৰ অফ এ কুৱেশ্চন দিছে হাউ মেনি মেল ইন দিছ ফেমিলি কেইটা মানে পুৰুষ আছে সেইটো ওলাব লাগে হাউ মেনি চিলড্ৰেন কেইটা আছে সেইটো ওলাব লাগে হু ইজ মাদাৰ অফ বি সেইটো ওলাব লাগে প্ৰথম কথা প্ৰথম লাইনটোত কৈছে বি ইজ চন অফ চি কি কৈছে বি বি সিৰ কি হয় সন হোৱাৰ লগে লগে কি হ'ব ট্ৰায়াংগল আহিব নেক্সট কি কৈছে বাট সি ইজ নট মাদাৰ অফ বি সিটো কিন্তু ইয়াৰ মাক নহয় তেতিয়া কি হ'ব ই বাপেক হ'ব এইটো কি হ'ব বাপেক হ'ব নেক্সট কি কৈছে মানে ফাদাৰ হ'ব নেক্সট কৈছে এ এণ্ড চি আৰ মেৰিড কাপোল এ আৰু চি কি হৈছে মেৰিড কাপোল যদি মেৰিড হয় তেতিয়াহ'লে কি হ'ব এ আৰু চি এ আৰু চি যদি মেৰিড হয় তেতিয়াহ'লে আমাৰ কি হ'ব এইটো আমি ক'ব পাৰোঁ যে এটো কি হ'ব মেৰিড কাপোল এইটোতো কি হয় মেল হয় তেতিয়াহ'লে এইটো কি হ'ব লাগিব ফিমেল হ'বই লাগিব
नेक्स्ट क्वेश्चन एफ इज ब्रो एफ इज ए ब्रो ऑफ एयर एफ टू होल एयर एटा की होय एयर की होय अभी जी देखो ब्रदर होय तेले ब्रदर होले इटु की होबो कार लगत होबो एयर ब्रदर होले या लगत होबो एफ टू होल एयर की होल ब्रदर नेक्स्ट की कइसे डी इज ब्रो ऑफ ई डी टू किंतु ई की होय ब्रदर होय माने D is brother of E. इतु होल कंडीशन तो माने D आरो E भाई ककाय किंतु ए भाई ककाय न होय जे आमी इतु की हो पारे जो सिस्टर हो पारे एते कइसे E is daughter of A E टु की होय daughter of E is daughter of A माने एर daughter होले की होबो इतु होबो E आको की कइसे जे ई जितु डी टू की होय ब्रदर होय जे ब्रदर होले कुनटु होबो इतु होबो ब्रदर डी टू अमर कोथ होबो इयाते होबो माने एकेटा लाइन अफ थकिबो एते जदि आमी कह जे ई हो बी डी आरो ई एकेटा की होय एकेटा होल सिब्लिंग्स बुली कय माने बी डी ए आरो सी की होबो पुटेक पुटेक आरो जेक F2 की होबो F2 जदि को यार की होबो यार इहतो की होबो अंकल होबो केनो को अंकल मैटरनल अंकल इहतो मा कोन ए होय आरो C2 की होय ए तीनटा बी होबो बापे माने फादर एटा इसे हाउ मेनी मेल इन द फैमिली मेल केटा আছে এটা যদি সব মেল কেটা আছে আমি কাউন্ট করি মেল কেনে কা কাউন্ট করি যে ট্রায়াঙ্গল কেটা আছে এটা দুটা তিনটা চারটা তেতিয়া হাউ মেনি মেল ইন দ্য ফ্যামিলি চারটা নেক্সট কি কইছে হাউ মেনি চিলড্রেন চিলড্রেন কেটা আছে এটা দুটা তিনটা তেতিয়া চিলড্রেন কি মান হবো চিলড্রেন হবো 3 হু ইজ দ্য মাদার অফ বি বির কোন মাক তেতিয়া বির এটু তো বাপে এটু তেতিয়া কি হবো মাক তেতিয়া কি হবো অ্যানসার কি হবো এ